হামাস আৰু ইজৰাইলৰ মাজৰ চাৰিদিনীয়া আংশিক যুদ্ধবিৰতি শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে যুদ্ধবিৰতি সোমবাৰ চতুৰ্থ দিনৰ যুদ্ধবিৰতি ইয়াৰ পিছত কি আৰু যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰিবনে ইজৰাইলে ইয়াকে লৈ জল্পনা কল্পনা অব্যাহত আছে মধ্যস্থতাকাৰী ভূমিকা গ্ৰহণ কৰা কাতাৰেও এই ক্ষেত্ৰত পুনৰ হেঁচা প্ৰয়োগ কৰিছে ইজৰাইলক যে যুদ্ধবিৰতিৰ ম্যাদ ইজৰাইলে বৃদ্ধি কৰক বন্দী বিনিময় পৰ্ব অব্যাহত আছে হামাছ আৰু ইজৰাইলৰ মাজত যি চৰ্ত আৰোপ কৰা হৈছিল যে 150গৰাকী পেলেষ্টাইনী কাৰাবন্দীক মুকলি কৰি দিব ইজৰাইলে ঠিক তেনেদৰে হামাছে মুকলি কৰি দিব 50 পণ বন্দীক পহিলা পৰ্বত প্ৰথম দিনটোত আমি দেখিছিলোঁ 24জন পণবন্দীক মুকলি কৰি দিছিল হামাছে দ্বিতীয় ধাপত 17গৰাকী পণবন্দীক মুকলি কৰি দিছিল ইয়াৰে 13গৰাকী ইজৰাইলৰ 4গৰাকী থাইলেণ্ডৰ নাগৰিক গতিকে তেনেস্থলত বন্দী বিনিময় পৰ্ব বা বন্দী প্ৰত্যৰ্পণৰ পৰ্ব চলি আছে তাৰ মাজতে আহিছে আন কেতবোৰ গুৰুত্বপূৰ্ণ খবৰ লগতে অৱতাৰণা হৈছে আন কেতবোৰ প্ৰশ্ন যে 7 অক্টোবৰৰ পৰা চলি থকা যি যুদ্ধ হামাছ আৰু ইজৰাইলৰ অৱশেষত সেই যুদ্ধবিৰতিৰ এটা পৰিৱেশৰ সূচনা হ'ল কাতাৰৰ মধ্যস্থতাত সেই পৰিৱেশৰ সূচনা হ'ল আৰু যাৰ বাবে এতিয়া বন্দী বিনিময় প্ৰত্যৰ্পণ প্ৰক্ৰিয়া চলি আছে কিন্তু তেনে সময়তে যুদ্ধবিৰতি উলংঘা কৰাৰ কেতবোৰ অভিযোগ আহিছে ইজৰাইলৰ বিৰুদ্ধে হামাছে আনিছে এটাৰ পিছত আনটো অভিযোগ যে যুদ্ধবিৰতি উলংঘা কৰিছে ইজৰাইলে যুদ্ধবিৰতি চলি থকাৰ সময়তে ৱেষ্ট বেংকত 6 পেলেষ্টাইনী নাগৰিকক হত্যা কৰাৰো অভিযোগ এই মুহূৰ্তত সন্মুখলৈ আহিছে ইজৰাইলৰ বিৰুদ্ধে হয় যুদ্ধবিৰতি আৰু বন্দী প্ৰত্যৰ্পণৰ মাজতে ইজৰাইলী সেনাই 6জন পেলেষ্টাইনী নাগৰিকক হত্যা কৰিছে পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ এটা উদ্ধৃতিত এই কথা পোহৰলৈ আহিছে যে ৱেষ্ট বেংকত হোৱা এই ঘটনাত নিহতসকলৰ ভিতৰত এজন চিকিৎসকো আছে যুদ্ধবিৰতিৰ চুক্তি অনুসৰি শনিবাৰে মাজনিশা প্ৰায় 1 বজাত ইজৰাইলে কাৰাবন্দী হৈ থকা 39জন পেলেষ্টাইনীক মুক্তি দিয়ে ইজৰাইলৰ কাৰাগাৰ কৰ্তৃপক্ষই এই বিষয়ে সদৰি কৰে আৰু আনহাতে ইয়াৰ প্ৰায় 2 ঘণ্টা পূৰ্বে হামাছে 13 ইজৰাইলী নাগৰিকক মুক্তি দিয়াৰ লগতে পণবন্দী হৈ থকা আন 4জন বিদেশী নাগৰিকক মুকলি কৰি দিয়ে ইতিমধ্যে মুক্তি পোৱাসকলক ইণ্টাৰনেশ্যনেল কমিটি অৱ ৰেড ক্ৰছৰ হাতত প্ৰত্যৰ্পণ কৰা হয় কাতাৰৰ মধ্যস্থতাত গাজা ষ্ট্ৰীপত ইজৰাইলৰ আক্ৰমণ এই সময়ছোৱাত বন্ধ আছে ঠিকেই কিন্তু তাৰ মাজতে ইজৰাইল ডিফেন্স ফৰ্চে কেইবাখনো হাস্পাতাল আগুৰি ধৰি বা অৱৰুদ্ধ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে হামাছে আনিছে এই অভিযোগ এই অভিযোগেই নহয় আনকি IDFএ যিসমূহ সাহায্য সামগ্ৰী কঢ়িয়াই অনা সৰবৰাহ কৰা ট্ৰাক আছে সেই ট্ৰাকৰ প্ৰৱেশতো বাধা প্ৰদান কৰাৰ গুৰুতৰ অভিযোগ আনিছে হামাছে দৈনিক 200খনকৈ ট্ৰাক প্ৰৱেশ কৰাৰ বাবে যি সময়ত চৰ্ত বান্ধি দিয়া হৈছে 200খনকৈ ট্ৰাক প্ৰৱেশ কৰিব সাহায্য সামগ্ৰী লৈ চিলিণ্ডাৰৰ ট্ৰাক প্ৰৱেশ কৰিব ইন্ধনৰ টেংকাৰ প্ৰৱেশ কৰিব এনেধৰণৰ চৰ্ত আৰোপ কৰা হৈছিল কিন্তু এনে সাহায্য সামগ্ৰী সৰবৰাহ কৰা ট্ৰাকত ইজৰাইলে বাধা প্ৰদান কৰাৰ অভিযোগ আনিছে হামাছে তাৰ মাজতে আল চিফা হস্পিটেলৰ সঞ্চালকজনক গ্ৰেপ্তাৰ কৰা কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰিছে ৰাষ্ট্ৰসংঘৰ পৰা আৰম্ভ কৰি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে তীব্ৰ গৰিহণা দিছে এই কাৰ্যত IDFএ গ্ৰেপ্তাৰ কৰিছে সঞ্চালকসহ 5জনকৈ চিকিৎসাকৰ্মীক কাৰণ এই হস্পিটেলখনৰে তলত আছিল সুৰংগ হামাছৰ তলত টানেল স্থাপন কৰিছিল তনত ঘাটি স্থাপন কৰিছিল কামাণ্ড অপাৰেশ্যন চলাইছিল এই ঘাটিৰ পৰা এই টানেলৰ পৰাই আল চিফা হস্পিটেলৰ পৰাই হামাছে আৰু তাৰে অভিযোগত সঞ্চালকজনকো গ্ৰেপ্তাৰ কৰে IDFএ আৰু এনেকুৱা ধৰণৰ ঘটনা প্ৰৱাহৰ পৰিপ্ৰেক্ষিতত হামাছে ইজৰাইলক সকীয়াই দিছে যদিহে ইজৰাইলে এনেকুৱা ধৰণৰ যুদ্ধবিৰতি উলংঘা কৰে তেতিয়াহ'লে বন্দী বিনিময়ত বিলম্ব কৰিব হামাছে বন্দী বিনিময়ৰ ক্ষেত্ৰত পলম কৰাৰ কথা সকীয়াই দিছে হামাছে হামাছৰ মতে চুক্তি অনুসৰি যেতিয়ালৈকে গাজাৰ উত্তৰাঞ্চলত ইজৰাইলে সাহায্য সামগ্ৰী কঢ়িওৱা বাহন প্ৰৱেশ কৰিবলৈ নিদিয়ে তেতিয়ালৈকে বন্দী মুক্তিত পলম হ'ব উল্লেখযোগ্য যে হামাছৰ সৈতে হোৱা ইজৰাইলৰ যুদ্ধবিৰতি চুক্তিত গাজাত দৈনিক সাহায্য সামগ্ৰী কঢ়িওৱা 200খনকৈ ট্ৰাকক প্ৰৱেশ কৰিবলৈ দিয়া হ'ব আৰু এই চুক্তি অনুসৰি শনিবাৰৰ দিনটো 200খন ট্ৰাক গাজাত প্ৰৱেশ কৰে একেদৰে উত্তৰাঞ্চলতো 50খন সাহায্য সামগ্ৰীৰ বাহন প্ৰৱেশ কৰে কিন্তু দ্বিতীয় দিনাৰ চুক্তিত সেই চৰ্ত উলংঘা কৰাৰ অভিযোগ উত্থাপন কৰিছে হামাছে অৱশ্যে দেওবাৰে নিশাৰ ভাগত পুনৰ সাহায্য সামগ্ৰী কঢ়িওৱা 120খন ট্ৰাক গাজা অভিমুখে ৰাওনা হয় বুলি ইজৰাইলৰ তৰফৰ পৰা কোৱা হৈছে
হামাসৰ এই অভিযোগ সম্পূৰ্ণৰূপে নচ্ছাত কৰি ইজৰাইলে সদৰি কৰিছে যে 150খনকৈ ট্ৰাক ইতিমধ্যে দেওবাৰে নিশাৰ ভাগত গাজা ষ্ট্ৰিপত প্ৰৱেশ কৰিছে আৰু এই ট্ৰাকসমূহ গন্তব্যস্থান পোৱাৰ পাছতে তৃতীয় ধাপৰ বন্দী বিনিময় যি পৰ্ব সেই পৰ্ব আৰম্ভ হ'ব বুলি সদৰি কৰা হৈছে কিন্তু এই ক্ষেত্ৰত হামাসে বিলম্ব কৰাৰ সকিয়নি প্ৰদান কৰিছে যাৰ বাবে কিছু উত্তেজনা পুনৰ বৃদ্ধি পাইছে চাৰি দিন আজি উকলি যাব যুদ্ধবিৰতি এই চাৰি দিনৰ পিছত কি স্থিতি গ্ৰহণ কৰিব ইজৰাইলে সেয়া লক্ষণীয় হ'ব যিহেতু কাটাৰে অব্যাহত ৰাখিছে চেষ্টা যাতে যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰি থাকিব পৰা যায় অৱশ্যে এই ক্ষেত্ৰত ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এটা প্ৰস্তাৱ আগবঢ়াইছিল হামাসক যে প্ৰতি দহগৰাকী বন্দীৰ বিনিময়ত এদিনৰ যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰা হ'ব এনেকুৱা ধৰণৰ এটা চৰ্ত আৰোপ কৰিছিল আৰু এই যি পৰিকল্পনা এই যি অভিযান বন্দীসকলক মুকলি কৰি অনাৰ এই অভিযানত ইজৰাইল বহু সফল হোৱাৰ কথাও ইতিমধ্যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে উল্লেখ কৰিছে গতিকে 240গৰাকী পণ বন্দীক কেনেদৰে ইজৰাইলে মুকলি কৰি আনে ইয়াৰ বিনিময়ত আৰু কেনেকুৱা ধৰণৰ চুক্তি হয় পৰৱৰ্তী সময়ছোৱাত সেয়া লক্ষণীয় হ'ব যি আংশিক যুদ্ধবিৰতি সেয়া অন্ত পৰিব সোমবাৰে আৰু তাৰ পিছত কি স্থিতি গ্ৰহণ কৰে ইজৰাইলে তাৰ প্ৰতি দৃষ্টি নিবদ্ধ হৈ আছে সমগ্ৰ বিশ্ববাসীৰ কাৰণ ইজৰাইলৰ স্পষ্ট মত আছিল যে হামাস ধ্বংস কৰিবই হামাস নিশেষ হ'বই গতিকে আৰু কেনেকুৱা ধৰণৰ চুক্তি হয় এই যুদ্ধৰ ক্ষেত্ৰত সেয়া নিতান্তই লক্ষণীয় হ'ব